Hello everyone, welcome back to my channel with a new video. और আজি আমি ডিসকাস কৰিম এটা সিম্পল AI টুলৰ ওপৰত যোনটো আছে Chat GPT আৰু আপোনালোকে সকলোৱে জানে চাগে Chat GPT কেনেকৈ ইউজ কৰে আৰু বহুত কিছু ষ্টুডেন্টস কনসাৰ্ন বি আছিল কি Chat GPT আমাৰ ৰুল কৰিব পাৰে নি আমাৰ কেৰিয়াৰটো ৰুইন কৰিব পাৰে নি কিন্তু আজি Chat GPT আমি কেনেকৈ হেল্প ল'ব পাৰোঁ আমাক এজ এ কন্টেন্ট ৰাইটাৰ হওক এজ এ ডেভেলপাৰ হওক এজ এ আমি যিকোনো পাৰপজত আমি ইউজ কেনেকৈ কৰিব পাৰোঁ আজি বিশেষকৈ এটা টুলৰ বিষয়ে ডিসকাস কৰিম যোনটো আছে AIPRM that is Chat GPT prompts ইয়াৰ পৰা আমি বহুত কিছু এটা স্কিল সেট আমাৰ বাছি যায় বা আমি কেনেকৈ ইউজ কৰিব পাৰোঁ আৰু AI স্কিলটো ইউজ কৰি পিনে আমাৰ নিজৰ হিউমেনিটি লগাই আমাৰ নিজৰ কমন সেন্স লগাই বহুত কিছু আমাৰ ইমপ্ৰুভমেন্টছ কৰিব পাৰোঁ এটা বহুত কিছু ষ্টুডেন্টস আছে বা বহুত কিছু ফ্ৰেণ্ডছ আছে যোনে ইউটিউব ভিডিঅ' বনায় বা ফেচবুক ৰিলছ বনায় বা ইনষ্টাগ্ৰাম ৰিলছ বনায় তো তেওঁলোকে কেনেকৈ SEO কৰিব পাৰে আৰু ইয়াত SEO কৰিবলৈ হ'লে আপুনি চিম্পল SEO টুল সিলেক্ট কৰিব লাগে আপুনি SEO টুল সিলেক্ট কৰাৰ লগে লগে বহুত কিছু অপশ্যনছ পাই যাব যোনটো আপোনাৰ আমাক ব্লগ লিখি দি দিব যে আপুনি বুজি পাইছে চাগে ইউনিক 100% SEO অপটিমাইজ আৰ্টিকেল লিখিব পাৰে আউটৰেংক আৰ্টিকেল কিন্তু ইয়াত কিছু বহুত কিছু ডিসএডভান্টেজ বি আছে মই কি ডিসএডভান্টেজ আছে আপোনাৰ লাহেকৈ ডিসকাস কৰিম এণ্টায়াৰ ভিডিঅ'টোত বাট বহুত কিছু স্পেচিয়েলি ফৰ ইউটিউব ভিডিঅ'ছ আমাক কিৱৰ্ড জেনেৰেট কেনেকৈ কৰি দিয়ে এটা যদি এতিয়া আপুনি এজ এ ইউটিউবাৰ হয় আপুনি নিজে জানে যে কেনেকৈ আমি কিৱৰ্ড সাৰ্চ কৰিব লাগে বা আমি বহুত কিছু কনচাৰ্নছ থাকোঁ যে কেনেকৈ আমি এটা ইউটিউবৰ ভিডিঅ'টোৰ কাৰণে এটা কিৱৰ্ড জেনেৰেট কৰোঁ চবতছে ইম্পৰ্টেণ্ট বা কেনেকৈ কি কিৱৰ্ডছ দিলে আমাৰ ৰেংকিং হ'ব ইউটিউব ভিডিঅ'টো এতিয়া বিশেষকৈ মই বা মোৰ চেনেলটো মই মোৰ ভিডিঅ' এই টাইম ভিডিঅ'টো যে মই আপোনালোকক Chat GPT কেনেকৈ ইউজ কৰিব পাৰে বা AIPRM টুল কেনেকৈ ইউজ কৰিব পাৰি তাৰ ওপৰত এটা ডিছকাছ কৰি ভিডিঅ'টো বনাইছোঁ তো ইয়াত মই কিৱৰ্ড জেনেৰেট কৰিম যে how to use Chat GPT how to use Chat GPT for my YouTube video right this is the topic কিন্তু মই আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু এই টপিকটোতে এতিয়া আমাক AIPRM টুলতে প্ৰম্পটে বহুত কিছু keywords উলিয়াই দিছে যোনটো হৈছে Chat GPT for YouTube video creations utilizing Chat GPT YouTube content enhancing YouTube videos with Chat GPT এটা বহুত কিছু কনসাৰ্নছ বহুত কিছু টপিকছ more than 28 keywords উলিয়াই দিছে এতিয়া আপুনি ইয়াৰ keywords খিনি উলিয়াই যে এই keywords সেম মই যদি ইউজ তো এই ভিডিঅ'টো এই কিৱৰ্ডটো আমি যদি এটা ৰেংকিং কৰিব যাবলৈ লাগে চাওঁ তো অবভিয়াছলি মই ইউটিউব চাৰ্চ কৰিলোঁ এণ্ড চাৰ্চ কৰাৰ লগে লগে ইয়াত চালোঁ Chat GPT এপ্লিকেশ্যনছ ইন ইউটিউব ৰাইট ইয়াত Chat GPT এপ্লিকেশ্যন ইউটিউব যদি মাৰোঁ তো অবভিয়াছলি Chat GPT এপ ইউটিউব ৰিকমেণ্ডেশ্যন আহিছে তো আমি ইয়াক ৰিকমেণ্ড কৰি আমি টেক্সট হিচাপে ইউজ কৰিব পাৰোঁ ৰাইট এতিয়া বহুত কিছু এনেকৈ কনচাৰ্ন হয় আমি চেক কৰিব পাৰোঁ এণ্ড বহুত কিছু লাইক এডভান্টেজেছ বি পাম আৰু নেক্সটলি এতিয়া যদি মই চাওঁ নট অনলি দিছ আমি ইয়াৰ পৰা আমি ব্লগ কণ্টেণ্ট বি লিখিব পাৰিম আৰু ইয়াৰ পৰা আমি ব্লগ কণ্টেণ্ট বি লিখিব পাৰিম ডেট ইজ হিউমেনিটেন ব্লগ কণ্টেণ্ট সিহঁতে লিখি দিয়ে যিহেতু ৰাইটে ইউটিউব ব্লগ অন দিছ Chat GPT এপ ইউটিউব তো এতিয়া আমি যেতিয়া ব্লগ কণ্টেণ্ট লিখিম ইয়াত ইন্ট্ৰডাকশ্যনছ পাৰ্ট লিখি দিয়ে বাট ইয়াত দ্য মেইন ইছ্যু কি হয় ইন্ট্ৰডাকশ্যন চব লিখি দিয়ে ইয়াত আমাৰ AI কেনেকৈ ডিটেক্ট কৰে AI ডিটেকশ্যনটো উলিয়াবলৈ আপুনি ৰিফ্ৰেমো কৰিব পাৰে কণ্টেণ্টটো ৰিফ্ৰেম কেনেকৈ কৰিম কণ্টেণ্ট সেইটো মই দেখাম লাইকলি আৰু যদি আমাৰ AI ডিটেক্ট কৰিলে যে এইটো আপোনাৰ কণ্টেণ্ট ফ্ৰেম কৰা গৈছে বা কপি কৰা গৈছে তো অবভিয়াছলি আমাৰ ব্লগটো হওক বা আমাৰ কিৱৰ্ডছখিনি হওক সেইটো ৰেংকিঙত নাযাব আৰু ৰেংকিঙত নহ'লে আমাৰ ভিডিঅ'টো আপোনাৰ যোনটো ড্ৰিম সেইটো ছাকচেছ নহ'ব আছে এতিয়া চাবলৈ হ'লে AI কেনেকৈ ডিটেক্ট কৰে ডেট ইজ উই কেন ইউজ 0GPT তো 0GPT টুলৰ দি আমি কি কৰিম এইটো AI হয় নে নহয় চাওঁ ঠিক আছে যেতিয়া মই এই কপি কৰিলোঁ কপি কৰি পিনে পেষ্ট কৰিম ডেট ইজ 49.86% AI লৈছে তো আপুনি এই কণ্টেণ্টটো ৰিফ্ৰেম কৰিব লাগিব বা ৰিফ্ৰেছ কৰিব লাগিব এই কণ্টেণ্টটো যেতিয়া কৰি দিব তেতিয়া আপোনাৰ 100% হিউমেন ৰিটাৰ্ণ হৈ যাব ঠিক আছে তো Chat GPT আপুনি AIPRM টুল কেনেকৈ ইউজ কৰিব লাগে AIPRM ইউজ কৰিবলৈ হ'লে আপুনি এটা এক্সটেনশ্যন ডাউনলোড কৰিব লাগিব ডেট ইজ AIPRM ফৰ Chat GPT ৰাইট নেক্সটলি এতিয়া যদি মই চাওঁ Chat GPT নৰ্মেল এপ্লিকেশ্যনছটো বিষয়ে নৰ্মেল এপ্লিকেশ্যনটোত আপুনি বহুত কিছু হেল্প ল'ব পাৰে এতিয়া ফাৰ্ষ্ট হেল্প হৈছে ৰাইট এজ এ টেকন'লজি আপুনি কেনেকৈ শিকাবলৈ শিকিব বিচাৰিছে ৰাইট ফাৰ্ষ্ট I will ask them question I want to be a website developer okay I want to learn
HTML firstly and write my name as what's edu এতিয়া যেতিয়া আপোনালোকে দেখিছে মই ইহঁতক এজ এ ৱেবছাইট ডেভেলপাৰ মানে মই কিন্তু শিকিব বিচাৰিছোঁ তো আমাক এটা গাইডেন্স দিলে যে কেনেকৈ কি পঢ়িব পাৰোঁ আৰু তাৰ পিছত আমাক index.html বুলি ছেভ কৰিব দিলে আৰু এইটো এটা বেছিক ফ্ৰেজ দিছে ৰাইট আৰু ইয়াত আপুনি দেখিছে ইয়াত আমাক what's edu ইয়াত আমি নিজৰ নেমটো লিখিব পাৰোঁ ইয়াত নেম এটা লিখি দেখাই দিছে ৰাইট তো ইয়াক মই কপি কৰি পিনে ইয়াত আপোনাৰ অলৰেডি এক্সটেনশ্যন দি থৈছে index.html দি ছেভ কৰিব লাগে এইটো .html কি হয় that is আপোনাৰ এন্টায়াৰলি পঢ়িব পাৰে বেছিক ষ্ট্ৰাকচাৰ হয় আমাৰ HTML ৱেবছাইটৰ বডিটো হৈছে যোনটো আপোনাৰ এটা পেজ এই পেজখনে বডি হৈ গ'ল ওপৰ পাৰ্টটো হৈ গ'ল হেডাৰ এই তলৰ পাৰ্টটো হৈছে ফুটাৰ এইবোৰ এণ্টায়াৰ ডিছকাছ কৰিম বাট আপোনালোকে যদি বিচাৰে তো ChatGPT হেল্প লৈ বুজিব পাৰে ৰাইট এতিয়া এই চিম্পল মই এতিয়া আপোনাৰ অলৰেডি এটা ফাইল বনা আছিলে ইয়াকে মই এডিট কৰি ভিজুৱেল ষ্টুডিঅ' কোডতে মই এডিট কৰিম ভিজুৱেল ষ্টুডিঅ' কোড এনেকুৱা এটা এক্সটেনশ্যন বা এনেকুৱা এটা ফাইল হয় এপ্লিকেশ্যন য'ত আমি এটা ৱেবছাইট বনাব পাৰোঁ বা ইন এনি লেংগুৱেজেছ ইয়াত আপুনি .html ফাইলত ইউজ কৰে ইয়াত মই আপোনাৰ এতিয়া যোনটো কপি কৰিলোঁ ইয়াত পেষ্ট কৰি দিয়াৰ লগে লগে এই যোনটো ফেইল হৈছিলে .html ফাইল এক্সটেনশ্যন হয় আপুনি চালে গম পাব প্ৰপাৰ্টিজত যদি চাওঁ এই .html ফাইল এক্সটেনশ্যন হয় that is .html file that is .html file কাৰণে আপোনাৰ বিশেষকৈ এনেকৈ আহিছে আৰু .html হোৱাৰ কাৰণে what's edu আহি গ'ল তো আপোনালোকে নিজে ইয়াত CSS ইমপ্লিমেণ্ট কৰিব পাৰে জাভাস্ক্ৰিপ্ট ইমপ্লিমেণ্ট কৰিব পাৰে জাভাস্ক্ৰিপ্ট হ'লে আপুনি ফৰ্ম ছাবমিশ্যনছ এণ্ড বেলেগ কামো ইউজ কৰিব পাৰি তো যদি আপোনাৰ এই ভিডিঅ'টো বহুত ভাল লাগিলে আৰু বহুত কিছু হেল্প হ'ব বুলি ভাবিছে তো অবভিয়াছলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু টেকন'লজি নতুন কোনটো টপিকৰ ভিডিঅ' বিচাৰিছে আপুনি চিয়'ৰ কমেণ্ট কৰিব মই ট্ৰাই কৰিম তেনেকুৱা ভিডিঅ' কণ্টেণ্ট দিবলৈ আৰু thank you for watching my video.